আনতে বা ঠান্ডা না হয় মুৰান্তি ভ্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি হৈছে এটা নতুন দিন আৰু মানে এই বস্তুলৈ দেখুৱা মন গ'ল কিচেনত অহাৰ লগে লগে মই মানে ব্ৰেক মৰ্ণিং ৰাতিপুৱা হৈ আছে এতিয়া ব্ৰেকফাষ্ট বনাব আহিছিলোঁ কালি মানে আমি বজাৰ কৰিব যাওঁতে মানে এনেই ওলাই গৈছিলোঁ তেতিয়া মানে বহুত ধুনীয়া বস্তুৰে দেখিলোঁ আৰু এইবিলাক বস্তুৰ প্ৰতি মানে মোৰ এনেও আকৰ্ষণটো অকণমান বেছি থাকে মানে মাটিৰ যিবিলাক বস্তু থাকে পাত্ৰ এইকেইটা বাউল এনেকুৱা ধুনীয়া ধুনীয়া বাউল মই বহুতকেইটা লৈ ল'লোঁ ঘৰৰ কাৰণে লৈছোঁ লখিমপুৰৰ কাৰণে তাত লৈ যামগৈ মানুহক মানে জলপান দিবলৈ নহ'লে এনেই ভাতৰ লগত যদি মাংসটো মানে এনেকৈ মাটিৰ পাত্ৰত যেতিয়া ছাৰ্ভ কৰে তেতিয়াও বহুত ভাল লাগে লগতে মেচিং কাপ দুটা চাহ খাবলৈ আমাৰ বিটু মানে চাহ নাখায় হ'লেও মানে মোৰ লগত এনেই জবৰদস্তি বহাই গ্ৰীণ টি একাপ খুৱাই দিওঁ ৰাতিপুৱা ৰাতিপুৱা মোবাইলত বিজি চাগৈ ন ব্ৰেকফাষ্ট আমি মানে এইকেইদিন এনেকৈ লাইটকৈ অলপ খাবলৈ ট্ৰাই কৰিছোঁ মৰ্ণিং মানে একদম লাইটো নহয় কাৰণ বাউলটো ডাঙৰ আছে অ'টছ গ্ৰেনলা তাৰপিছত কৰ্ণফ্লেক্স এইখিনি মানে হৈ যায় মৰ্ণিং পুৰা হেভি 3-4 ঘণ্টালৈ মানে টেনশ্যন নাই আৰু আৰু 3 টাইম ভাত খালে মানে কি নিজকে বদুৱা বদুৱা ফিল হয় কাৰণ তাৰ আগৰ কেইদিন ৰাতিপুৱা ভাত খুৱাই পঠিয়াওঁ অফিচলৈ আকৌ দুপৰীয়াও ভাত খাবলৈ আহে ৰাতিও ভাত খায় 3 টাইম বহুতৰ এটা কমন মানে কুৱেশ্যন আহি আছে কমেণ্টছত মই একচুৱেলি ক'লৈ বিয়া হৈছোঁ বুলি মই ক'লৈ বিয়া হৈছোঁ লখিমপুৰলৈ আমাৰ লখিমপুৰতে হয় দুজনাৰে ঘৰ ডিষ্টেঞ্চটো কিমান কিমান হয় আৰু 4-5 কিলোমিটাৰ বহুত বেছিও নহয় 4-5 কিলোমান হ'ব নেকি 5-6 কিলোমিটাৰ 10-15 মিনিটমান লাগে মানে তাতকৈ বেছি নালাগে ওচৰতে আৰু আইদিনতে অহা যোৱা কৰিব পাৰি গা পা ধুই ফ্ৰেছ হৈ ল'লোঁ আৰু এই কলগছ আগৰ পৰাই আছিলে কলপাত চিঙিব আহিছোঁ নামচিং খাওঁ মন গৈছে কাৰণে নামচিং পাতত দিওঁ বোলো কলপাতত নামচিং পাতত দি খালে বহুত ভাল লাগে নামচিং অকণমান আগৰে আছিলে কোমলীয়া পাত ওলাইছে আৰু পানী আধা ঘণ্টাত বনাই মেলি আজৰি কাৰণ দুজন মানুহৰ খানাহে বেছি টাইম নালাগে আৰু নামচিং পামডাক কৰিম ভাবিছিলোঁ নামচিংটো বহুত দিন এনেকৈ থকাৰ কাৰণে এনেকৈ পোকে ধৰিলে সেইকাৰণে নামচিংটো নহ'ব আৰু এনেকৈ চিম্পলকৈ খাই দিম তাৰপিছত আৰু এতিয়া সময় পাইছোঁ যিহেতু বিতুপন অফিচৰ পৰা অহা নাই তেওঁ অফিচৰ পৰা অহাৰ পিছতহে একেলগে ভাতটো খাম চ' সময় পাইছোঁ যেতিয়া কেইটামান কুৱেশ্যনৰ আনচাৰ দিওঁ বহুতকেইটা ভ্লগৰ পৰা আহি আছে সেই কুৱেশ্যনকেইটা একদম গোটেইকেইটা ৰিপ্লাই নিদিওঁ নহ'লে ভিডিঅ'টো বহুত বেছি দীঘল হৈ যাব এভৰি ভ্লগত এটা এটাকৈ দি থাকিম এটা দুটা যেতিয়া পাৰোঁ আৰু তাৰপিছত ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে সেইটো হৈছে কেৰাহীখন মই লগত লৈ আহিলোঁ নেকি বুলি লাষ্ট পাতিছেপ্টা ভ্লগটোৰ পৰা সেইটো কমেণ্ট আহিছিলে বহুতকেইটা আহিছে যিসকলে নটিচ কৰিছে সেইসকলে নিশ্চয় চিনি পাই গৈছে কাৰণ সেই কেৰাহীখন মই ভিডিঅ'ৰ কাৰণে স্পেচিয়েলি কিনিছিলোঁ আৰু সেই কেৰা মানে যিহেতু মোৰ চেনেলটো মেইনলি ৰেচিপিৰে হয় আৰু ৰেচিপিয়ে কিবা এটা যদি মই লেতেৰা কলা হৈ থাকোঁ কেৰাহীখনত যদি বনাওঁ তেতিয়া অভিয়াছলি আপোনালোকৰো ভাল নালাগিব চাই আৰু মানে ৰেচিপিটো যিমান ধুনীয়াকৈ বনালেও মানে বস্তুটো দেখিব বেয়া হৈছে সেইকাৰণে মানে সেই কেৰাহীখন ভিডিঅ'ৰ কাৰণে একেবাৰে কিনি লৈছিলোঁ 4000 মান পৰিছিলে আৰু সেইকাৰণে মই সদায় য'তে যাওঁ সেই কেৰাহীখন লগত এনেকৈ ট্ৰেভেল কৰি ফুৰোঁ একদম মিডিয়াম চাইজৰ হয় বেছি ডাঙৰ কেৰাহীও নহয় আৰু লাষ্ট ব্লগটোত পিন্ধা অৰেঞ্জ কালাৰ ড্ৰেছটোৰ কথাও সুধিছিলে একচুৱেলি আফটাৰ মেৰেজ এনেকুৱা বহুত কেইটামান ড্ৰেছ অৰ্ডাৰ কৰিছিলোঁ ঘৰতে ইজিলি পিন্ধি থাকিবলৈ যিহেতু এতিয়া আজিঅ'ৰ মিন্ত্ৰাত চেল চলি আছে আপ টু 90% আৰু এইখিনি কিনিবৰ কাৰণে মোৰ নিজৰ শ্বপিং ট্ৰি ইউজ কৰিছোঁ তাৰ কাৰণে ইণ্ডিয়াৰ লাৰ্জেষ্ট কেশবেক এপ কেশ কৰো এপছটো ইউজ কৰিছোঁ সেইটো ইউজ কৰি আপোনালোকেও এক্সট্ৰা মানি ছেভ কৰিব পাৰে লগতে তাত 1500+ ৱেবছাইট আছে আৰু সেইকাৰণে চিম্পলি ডেছক্ৰিপশ্যন যিটো লিংক আছে তাত গৈ ডাউনলোড কৰক আৰু অৰেঞ্জ বটনটো ক্লিক কৰি এক্সট্ৰা মানি ছেভ কৰিব পাৰে
ইয়াত যেটো ক্যাশব্যাক আর্ন কৰে হেতু রিয়েল মানি হয় ডাইরেক্ট ব্যাংক একাউন্টৰ থ্রুদি উইথড্র কৰিব পাৰি লগতে ক্যাশ অন ডেলিভারি অপশন আছে আর ভয় খাবলৈকে একো কোয়েশ্চন নাই কারণ এটো মিস্টার রতন টাটার দ্বারা ফান্ডেড হয় লগতে ক্যাশ কার্ড এক্সিস ফ্লিপকার্ট ক্রেডিট কার্ড বুলি এটা এমেজিং ক্রেডিট কার্ড অফার আছে এই কার্ডখনৰ যোগেদি আজিও নহলে মিন্ট্রাৰ পৰা যদি শপিং কৰো 5% ক্যাশব্যাক পোৱা যায় লগতে আনলিমিটেড এক্সিস্টিং অফার্স আছে আর ক্যাশ কার্ডৰ থ্রুদি যদি এই কার্ডখন এপ্লাই কৰে তেতিয়া 200 রিওয়ার্ড ক্যাশব্যাক হিসাবে পাব আর 31st March এই কার্ডখন এপ্লাই কৰিব পাৰিব আৰু মই যিকিটা ড্ৰেছ কিনিছিল এটা হৈছে হাগতে দেখিছিলে তাৰ পিছত এটা হৈছে এইটো ৰাইট নাও এতিয়া পিন্ধি আছো এই মেক্সি ড্ৰেছটো এটা গৰমত সহজতে মানে ঘৰত পিন্ধি থাকিবৰ কাৰণে কিনিছো লগতে কটনৰ সালৱাৰ স্যুট কেটামান যাতে ঘৰতে সহজে পিন্ধি থাকিব পাৰি আৰু কালাৰটো বহুত সুইট হয় একদম লাইট পিংক কালাৰ মোৰ মানে বহুত দেখিয়ে বহুত ভাল লাগিলে আৰু গৰমত কটনৰ বস্তু পিন্ধিও বহুত আৰামদায়ক হয় আৰু লগতে এইটো ৰেড কালাৰ মানে পেণ্টটো পিংক এইটো ৰেডো নহয় পিংক কালাৰৰ মানে ৰেডত পিংক টাচ থকা এটা সালৱাৰ স্যুট ক'ৰবাত গ'লে মানে বাহিৰত যাওঁতে সহজতে পিন্ধি যাবলৈ আৰু এইটো হৈছে চিম্পল য়েল্ল' কালাৰত গল্ডেনৰ ৱৰ্ক কৰা একেবাৰে চিম্পল কুৰ্তি এটা কিটা যদি ক্যাশ কৰৰ পৰা কিনিব বিচাৰে ডেসক্রিপশন বক্সত থকা ফার্স্ট লিংকটোত গৈ ক্যাশ কৰ এপছো ডাউনলোড কৰক নহয় প্লে ষ্টোৰ নহলে এপ ষ্টোৰটো এভেইলেবল আছে তাৰপিছত মোৰ যিটো কুপন কোড হয় LINA25 এইটো ইউজ কৰি ইনষ্টেণ্ট 25% বনাচ পাওক আৰু এবাৰ একাউণ্টটো বনি যোৱাৰ পিছত তাত 1500+ ৱেবছাইট আছে তাত ভিজিট কৰি নৰ্মেলি যেনেকৈ শ্বপিং কৰে সেনেকৈ কৰি অৰেঞ্জ বাটনটো ক্লিক কৰিলে হৈ যাব আৰু এবাৰ নৰ্মেলি যেনেকৈ শ্বপিং কৰি এডটো প্ৰডাক্টটো এডটো কাৰ্ট কৰাৰ পিছত মিনিমাম এটা ট্ৰেঞ্জেকশ্যন কৰিব লাগিব তাৰপিছত কুপন কোড ইউজ কৰাৰ পিছত অৰ্ডাৰটো প্লেচ কৰি মাই আৰ্নিংছত আপোনালোকে চেক কৰি ল'ব তাত ক্যাশ কৰ একাউণ্টত আপোনাৰ ক্যাশবেক নহ'লে ৰিৱাৰ্ডটো শ্ব' হ'ব আৰু ডাইৰেক্ট সেইটো বেংক একাউণ্টলৈ ট্ৰান্সফাৰ কৰিব পাৰি মই দেখুৱাব চেম টু চেম প্ৰডাক্টকেইটা যদি কিনিব বিচাৰে ডেছক্ৰিপশ্যন বক্সত থকা ফাৰ্ষ্ট লিংকটোত গৈ চাইনিং আপ কৰক তাৰপিছত প্ৰডাক্ট লিংকটোত ক্লিক কৰি অৰেঞ্জ বাটনটো ক্লিক কৰিলে ক্যাশ কৰে নিজে মিন্ত্ৰা ৱেবছাইটটোলৈ আপোনালোকক লৈ যাব আৰু লগতে ক্যাশ কৰে 8% ক্যাশবেক অন মিন্ত্ৰা তাৰপিছত ৰাইট নাও কাৰেণ্টলি আজিঅ'ত ফ্লেট 8% আৰু এইটো এটা ব্লেক কালাৰৰ জাম্পছুট হয় এনেকৈ থিয় হৈ থাকিলে লং মেক্সি ড্ৰেছ নিচিনাই লাগে খোজকাঢ়িলে গম পোৱা যায় যে জাম্পছুট হয় আৰু ট্ৰেভেল কৰিবলৈ এনেকুৱা ড্ৰেছ চিম্পল ড্ৰেছবোৰ বহুতেই ভাল হয় একদম ইজি হয় আৰু এই ড্ৰেছটোৰ লগত ডিঙিত যদি এনেকৈ অলপ হেং কৰিব পৰা কিবা এটা পিন্ধিব পাৰিলে বেছি ধুনীয়া লাগিলে হয় কিন্তু মোৰতো ইয়াত একোৱে নাই এচেচৰিজ একো লৈ অহা নাই সেইকাৰণে এনেকৈ চিম্পলি পিন্ধিছোঁ কিন্তু যদি মানে ড্ৰেছটো মানে মোৰ কাৰণে পুৰা পাৰফেক্ট হৈছে চুট কেইটামান কৰি দিলোঁ আৰু এতিয়া চেলৰ ছিজন হয় আৰু গৰমৰ ছিজন হয় আৰু আপোনালোকৰ ফেভৰেট বস্তুবোৰ কিনিবলৈ নাপাহৰিব কেচ আৰু কেচবেকৰ ডিস্কাউণ্ট আৰ্ণ কৰিব পাৰিব চ' কেচ কৰো এচ কৰো নৰসিংহ পাতখিনি এনেদৰে এডালে খমখমীয়াকৈ ভাজি ভাতৰ লগত খাই বহুত ভাল লাগে আৰু লগতে চিম্পলকৈ দুপৰীয়াৰ খাবৰ বাবে দালি মগু দালি আৰু বুট দালি মিক্স কৰি বনাইছোঁ মচুৰ দালি ব্যৱহাৰ কৰা নাই এনে এই দুটা মিক্স কৰি ভাল লাগে ওপৰত ধনিয়া পাত আৰু পাঁচফোৰণ মানে জিৰা আৰু নহৰুৰে তেল মাৰিছোঁ তাৰপিছত এয়া চিম্পল লাবৰা ভাজি লাও আলু বেঙেনা বিলাহী এনেকৈ চিম্পল লাবৰা ভাজিও ভাল লাগে খায় দুপৰীয়া ভাত খাই মেলি ভিডিঅ' কৰা নহ'লে অকণমান ভিডিঅ' এটা এডিট কৰিব আছিলে এডিট কৰি ল'লোঁ আৰু এতিয়া সন্ধিয়া সময়ত সদায় মানে মই এনেকৈ চোতালত অকণমান বহোঁ কাৰণ চোতালত বহি পিনে যিকোনো সময় পাওঁ এই কিতাপ এখন পঢ়ি আছোঁ সদায় সন্ধিয়া আবিৰ বুলি ইন্দ্ৰাণী শৰ্মাৰ পঢ়িছে নাই জানো যিসকলে মানে যোনে যোনে পঢ়িছে কমেণ্ট কৰিব JEC খ্যাত JEC বুলি যে এখন ওলাইছিলে তেওঁ তাৰ পৰা ফেমাছ হৈছিলে সেইখনত পঢ়ি ভাল পায় মানে তাৰপিছত এই আবিৰখন যেতিয়া ওলালে লগে লগে মানে বাক ক'লোঁ বায়ে মানে পঠিয়াই দিলে অমলেট আৰু ঘি ৰুটি আজি হৈছে নেক্সট ডে' আৰু বহুত লৰালিত মই আছিলোঁ সেইকাৰণে ব্লগটো প্ৰপাৰলি কৰা নহ'লে আৰু ৰাতিপুৱা শুই উঠি ঘি ৰুটি আৰু অমলেট বনাই ল'লোঁ কালি ৰাতিৰে চব্জি অকণমান আছিলে সেয়াই ৰুটি আৰু অমলেট খাই ল'লোঁ একদম লৰালৰিকৈ চাহ কাপ বনাবও সময় নহ'লে আৰু আমি দুজনে সদায় এনেকৈ অকণমান বস্তু হওক মৰ্ণিং ব্ৰেকফাষ্ট হওক সদায় একেখন কাঁহীতে খাওঁ কাৰণ একেখন কাঁহীতে খালে মৰম বাঢ়ে বুলি কয় আৰু আমাৰ মিচিং মানুহৰ এনেও একেখন কাঁহীতে খায় ভাতো কেতিয়াবা আমি একেলগে খাই দিওঁ আৰু আজি ৰাতিপুৱাই আমি ওলাইছোঁ একদম ৰাতিপুৱা হৈ থকা নাই 10টামান বাজি গ'ল যিমান
যিমান সোনকালে ওলাব ট্রাই কৰিছিলোঁ কিন্তু সিমান সোনকাল নহলে গৈ কাৰণ আমি আজি গৈ আছোঁ ডিব্ৰুগড়ৰ পৰা অৰুণাচল নামচাই ক্ৰছ কৰি ডিগাৰু সাইডে কমচে কম আঢ়ৈ ঘণ্টামানৰ ৰাস্তা হয় আৰু লগতে বিতুপনৰ ভাইটি এজন আছিলে অফিচৰে কলিগ হয় সেইকাৰণে আৰু গাড়ীত কপিৰাইট মানে গান শুনি গৈ আছিলোঁ যে সকলোৱে সেইকাৰণে কপিৰাইট লাগে বুলি মই এনেকৈয়ে ভইচ অভাৰ কৰি দিছোঁ আৰু ৰাস্তাৰ কাষৰ ভিউজবোৰ ইমান ধুনীয়া মানে গ্ৰীনেৰী আমাৰ এই আপাৰ আছামৰ সৌন্দৰ্য মানে সঁচাই অপূৰ্ব মানে বহুত ভাল লাগিলে মানে ৰাস্তাটোদি গৈয়ে কিবা এটা ভাল লাগে মনোমোহা পৰিৱেশ ধোলা শদিয়াৰ পৰা অৰুণাচল বৰ্ডাৰ পালোহি ইয়াতে কিবা পাৰ্মিশ্যন ল'ব লাগে পাৰ্মিশ্যন ল'ব গৈছে ভাইটিয়ে আৰু আমাৰ মিষ্টাৰ মহাশয় বহি আছে আৰামত তুমি কিয় যোৱা নাই হেল্প কৰিবলৈ কৰিব যাব লাগিব এতিয়া ইয়াত মানে পানীত ৰেষ্টুৰেণ্ট বহি খাব পাৰি ভিউটো ধুনীয়া লাগিছে ইয়াৰপৰা ৰিজৰ্টখন এটা বস্তুৱে ভাল পাইছোঁ জাষ্ট খাব লাগে চিকেন এক পিচ খাই দিলোঁ তাৰপিছত হাতখন মজা আছে এনেকৈ ধৰি দিয়া এফালে একেই কৰি আছে আমি খাইছোঁ তাৰপিছত এইফালে ধুই দিছোঁ পানী গৈ আছে অঁ পানী গৈ আছে এই আৰু টাইম পাছ তাৰপিছত গোটেই ভিউটোৰ চিনেৰিখিনি এনজয় কৰিছোঁ ন এনজয় কৰিছা নাই ভাল লাগিছে আৰু মানে এই নৰ্মেলি বেলেগ ৰেষ্টুৰেণ্টবিলাকত গৈ মেলি যেনেকৈ খোৱা হয় সেনেকুৱা নহয় পানীৰ মাজত ভৰিত মানে পূৰা সেয়া দেখিছিলে অথনি পানীখিনি বোৱতী নদী এখন ডিগাৰু ইক' ৰিজৰ্ট ভাল লাগিছে আৰু গোটেইখিনি আৰু মানে চব মিউজিক এটা চলি আছে এইফালে মোবাইলটো পৰি যাব লাগিছে এতিয়া জাষ্ট মই আৰু মোবাইলটো যদি পৰি যোৱা হ'লে কি হ'লে এনে পটক কেনেকৈ পৰি যাব লাগিছিলে ৱাটাৰপ্ৰুফ নহয় নেকি হা ৱাটাৰপ্ৰুফ হয়নে নহয় নাজানো আইফোনবোৰ ফটো কেইখনমান মাৰি ললোঁ
natural view to kinu bohut beshi dhuniya hoy bohut beshi to mane bhal lagise kinu khana to mane iman ta khas na hoy thike aro almost soli jay aji sunday boli nai pak puri bahilo aro bhai diye jono aise logot bhai ti jon kinu video nulai lazate tumi kenu kabisa khana khai ase ঠিক ঠাক এভারেজ আর হে এভারেজটে মানে আর খালি মানে ন্যাচারাল ভিউটো মানে বহুত ধুনিয়া হয় আর যেটা বটি নদী এখন এয়া দেখিছে পানির কারেন্টও গই আছে বটি নদীর মধ্যে জান নেকি এখন জান বলিয়ে কয় আর যেটা হরু এনেকে যায় জান জুরি জান জুরি নদী জান জুরি ইয়ার যখন ডাঙর নদী হয় এখানে এফালে পার হয়ে আইছিল আমি তারে হরু পার্টটা থেকে এফালি গইছে ভাল লাগিছে আৰু ন্যাচারাল ভিউ গোটেইখিনি আৰু এফালে এনেকা সৰু সৰু চাংঘৰ মানে কটেজ টাইপৰ হেল্ল' এভৰিৱান আমি তাতে ভিডিঅ'টো এণ্ড কৰিব নোৱাৰিলোঁ কাৰণ মোৰ মোবাইলটোৰ বেটাৰী একদম ডেড হৈ গ'ল সেইকাৰণে আকৌ এতিয়া ঘৰত আহি কণ্টিনিউ কৰিছোঁগৈ আৰু আমি বেছি দেৰি নহ'লে সোনকালে আহি পালোঁ আৰু ভোক লগা নাই সেইকাৰণে কফি একাপ একাপ বনাই দিলোঁ কফি আৰু তাৰপিছত লগত আছে কাপ হেলৰ চিপছ মুভি চাই মেলি কিবা এখন মুভি চাই মেলি ফুৰি যাম আৰু কি মুভি এমেজন প্ৰাইমতে কিবা এখন চাম আৰু কেছক্ৰত যিখিনি কৈছিলোঁ যে সেই তাত যদি শ্বপিং কৰে লিটাৰেলি ফ্ৰী মানি দিয়া হয় আৰু মোৰ যিটো কুপন কোড হয় Lina25 সেইটো ইউজ কৰি ডেছক্ৰিপশ্যনত যিটো লিংক আছে তাৰ পৰা ডাউনলোড কৰিব পাৰে আৰু এটলিষ্ট ওৱান এটা ট্ৰানজেকশ্যন কৰিব লাগিব আৰু ডিছকাউণ্ট প্লাছ কেছক্ৰৰ এক্সট্ৰা কেছবেকে শ্বপিংটো আৰু ইণ্টাৰেষ্টিং কৰি দিয়ে আৰু ডিছকাউণ্ট থাকক নাথাকক কেছক্ৰয়ে কেছবেকটো দিবই আৰু আজিৰ ভিডিঅ'টো ইমানতে সময়টো আমি এতিয়া মুভি কিবা এখন চাই লৈ যাম আৰু নতুন মুভি কিবা ৰিলিজ হ'ব চাগে 1 এপ্ৰিলত এটেক প্ৰম' আহি আছে চ' আজিলৈ আহোঁ বাই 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 এইফালে বাই বাই